পূজাত বহিছে এজন বিধায়ক। দৃশ্য দেখি ভুল নুবুজিব, এয়া বুজাই হয়। এইগৰাকী বিধায়কক ঠেলিয়া জুৰি গৰুৰ ওচৰলৈ পঠিয়াইছে এইসকল লোকে। ওচৰ চুবুৰীয়াই হয়, বিধায়কৰো কোনো আপত্তি নাই। গৰুৰ সৈতে একেলগে খাদ্য গ্ৰহণ বিধায়কৰ। গৰুৰ সৈতে এক প্ৰকাৰ খেলা ধূলা আৰু গৰুকেই বন্ধু জ্ঞান, পৰিয়াল জ্ঞান। এনে দুৰ্লভ দৃশ্যৰ অৱতাৰণা হৈছে দুলিয়াজানত। বিধায়ক দুলিয়াজানৰেই তেৰছ গোৱালা। পিঠিত বাঘ ঢকালৈ গৰুৰ সৈতে সহাৱস্থান কৰিছে বিধায়ক তেৰছ গোৱালাই। পিছে ইয়াৰ আঁৰতো আছে গুৰুত্বপূৰ্ণ কাহিনী। অসমৰ চাহ জনগোষ্ঠীৰ অন্যতম গোৱালা সম্প্ৰদায়ৰ মাজত কাতিৰ সংক্ৰান্তিত গৰুক নোৱাই ধুৱাই এনেদৰে গৰুৰ সৈতে একেলগে খাদ্য গ্ৰহণ কৰাৰ পৰম্পৰা আছে। আৰু সেই পৰম্পৰা মানিয়ে বিধায়ক তেৰছ গোৱালাই নিজৰ বাসগৃহতেই আয়োজন কৰিলে এই পৰম্পৰাগত গো পূজনৰ। অসমৰ কাতি বিহুৰ লগত সম্পৰ্ক থকা চাহ জনগোষ্ঠীৰ এই চহৰাই পৰব আমি অতি ধুমধামেৰে পালন কৰোঁ। এইকাৰণেই শস্য উৎপাদনৰ কাৰণে আমি হাল বাওঁতে গৰু অত্যাচাৰ কৰোঁ। জীৱশ্ৰেষ্ঠ মানুহ হিচাপে অত্যাচাৰ কৰাৰ পিছত আমি ভাবোঁ ঈশ্বৰে ক'ৰবাত আমাৰ প্ৰতি নাৰাজ হয়, তেওঁলোকে বিভিন্ন কৰলৈ সৃষ্টি কৰে। সেইকাৰণে আজিৰ দিনটোত আমি গোহালিতো পূজা পাতিছোঁ। নৃত্য গীতো কৰিলে বিধায়ক তেৰেছ গোৱালাই। লোক সংস্কৃতিৰ সমলস্বৰূপ অসমীয়া কৃষ্টি সংস্কৃতিৰ বাৰ্তাবাহক এনে কৃষ্টি ধৰি ৰখাৰ প্ৰয়াস কৰিছে দুলিয়াজানৰ এইসকল গোৱালা সম্প্ৰদায়ৰ লোকে। আৰু তাৰ মাজত ব্যতিক্ৰম নহ'ল বিজেপিৰ বিধায়ক তেৰছ গোৱালাও। কেমেৰা পাৰ্চন পাৰ্থ হাজৰিকাৰ সৈতে দুলিয়াজানৰ পৰা পবিত্ৰ বৰঠাকুৰ, DY 360।